সমষ্টিত বিজেপির জয়লাভ সর্বানন্দ সোণোৱালৰ জয়লাভ সর্বানন্দ সোণোৱাল 2,30,000 ভোটর ব্যবধানত সর্বানন্দ সোণোৱালে জয়সাব্যস্ত করেছে ডিব্রুগড় লোকসভার ফলাফল আহিল অসমৰ ফলাফল প্রথমটো ফলাফল ডিব্রুগড়ত জয়লাভ করেছে 2,30,000 ভোটর ব্যবধানত সর্বানন্দ সোণোৱাল জয়যুক্ত হয়েছে জয়লাভ করেছে ডিব্রুগড়ৰ খবর এই মুহূর্তত স্ক্রিনত ফ্ল্যাশ করা এই মুহূর্তৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে সর্বানন্দ সোণোৱাল তেওঁ জয়লাভ কৰিছে সর্বানন্দ সোণোৱাল অন্যতম এগৰাকী সমগ্র দেশৰ ভিতৰতে হেভিৱেট প্ৰাৰ্থী বা হাই প্ৰফাইল কেন্ডিডেটৰ যদি কথা কোৱা যায় অন্যতম সর্বানন্দ সোণোৱাল প্ৰাক্তন মুখ্যমন্ত্ৰী গৰাকী তেওঁ এইবাৰ ডিব্ৰুগড়ৰ পৰা তেওঁ নিৰ্বাচনী যুঁজত সংসদীয় নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হৈছিলে আৰু ডিব্ৰুগড় যি ধৰণে বিজেপিয়ে দাবী কৰি আহিছিলে সেই ধৰণে যেন ফলাফল 2,30,000 ভোটৰ ব্যৱধানত জয় হৈছে 2,30,000 ভোটৰ ব্যৱধানত জয় হৈছে সর্বানন্দ সোণোৱাল বৃহৎ জয়লাভ সর্বানন্দ সোণোৱালৰ তিনিকুণীয়া আছিলে ডিব্ৰুগড়ৰ যুঁজখন ডিব্ৰুগড়ত যি তিনিগৰাকী প্ৰাৰ্থী সর্বানন্দ সোণোৱাল মনোজ আনোৱাৰ আছিলে আপে অৰ্থাৎ তাত প্ৰাৰ্থিত্ব দিছিলে আৰু অজাপ লুৰিণজ্যোতি গগৈয়ে কংগ্ৰেছৰ সমৰ্থনত সেইখন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে সর্বানন্দ সোণোৱালে 2,30,000 ভোটৰ ব্যৱধানত পৰাস্ত কৰিছে নিকটতম প্ৰতিদ্বন্দ্বী লুৰিণজ্যোতি গগৈক আৰু ডিব্ৰুগড় জয় কৰিছে বিজেপিয়ে প্ৰথমটো বিজেপিৰ যি জয়ৰ খবৰ ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় বিজেপিৰ দখলত সর্বানন্দ সোণোৱাল জয়যুক্ত হৈছে ডিব্ৰুগড়ৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ যিমান সোনকালে পাৰোঁ আমি লৈ আনিবলৈ দৰ্শকৰ বাবে প্ৰতিক্ৰিয়া লৈ আনিবলৈ চেষ্টা কৰিম ডিব্ৰুগড়ৰ বিজেপি কেন যথেষ্ট উৎফুল্লিত আৰু তেওঁলোকে আচলতে অনুমান যিধৰণে কৰিছিল বা তেওঁলোকে যিধৰণে দাবী কৰি আহিছিলে ফলাফল সেই দিশলৈ হ'ল আৰু তাৰ পিছত যথেষ্ট আত্মবিশ্বাসী বা যথেষ্ট তেওঁলোক উৎফুল্লিত হৈ আছে আনন্দমুখৰ পৰিৱেশ এতিয়া ডিব্ৰুগড় বিজেপিৰ মাজত দেখা গৈছে আমি প্ৰতিক্ৰিয়া যিমান পাৰোঁ সোনকালে আমি লৈ আনিবলৈ স্ক্ৰীণত আমি চেষ্টা কৰিম কিছু আৰু দৃশ্য আহি আছে বিজেপিৰ যি দৰ্শন আসনত এতিয়ালৈকে বিজেপি মিত্ৰজোঁট আগবাঢ়ি আছে এখনত ইতিমধ্যে জয়লাভ কৰিছে এই মুহূৰ্তৰ দৃশ্যাংশ এয়া অৱশ্যে যোৰহাটৰ কংগ্ৰেছৰ এয়া দৃশ্যাংশ কংগ্ৰেছ যোৰহাটত কংগ্ৰেছে যি হাঁহিমুখে এই মুহূৰ্তত ফূৰ্তি কৰি আছে গৌৰৱ গগৈয়ে 1,00,000ৰ অধিক ভোটত লিড লৈ থকা যোৰহাটৰ অন্যতম আকৰ্ষণীয় এটা সমষ্টি আছিলে যোৰহাট যোৰহাটক লৈ বিভিন্ন ধৰণেৰে যি আচলতে জল্পনা কল্পনা ষ্ট্ৰেটেজি কংগ্ৰেছ শিবিৰৰ কথা কওক বিজেপি শিবিৰৰ কথা কওক দুয়োটা ফালৰ পৰা খুব আকৰ্ষণীয় আছিলে আৰু ইয়াৰ কংগ্ৰেছ কৰ্মীসকল তেওঁলোকে নাচি বাগি আনন্দ ফূৰ্তি কৰিছে নাচি বাগি আনন্দ ফূৰ্তি কৰিছে আমি কিছু সময় পূৰ্বে আমি দিগন্তৰ সৈতে আমাৰ সতীৰ্থ দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈ আছিলোঁ যোৰহাটৰ খবৰ আমি লৈ আছিলোঁ আৰু যোৰহাটৰ আমি পোনে পোনে এই মুহূৰ্তত দিগন্ত আপোনাৰ ওচৰলৈ আহিছোঁ তাত কংগ্ৰেছ কৰ্মীসকল খুব উৎফুল্লিত হৈ আছে যোৰহাটত সম্ভৱতঃ সংযোগ বিচ্ছিন্ন হৈ আছে আকৌ আহি আছোঁ যোৰহাটৰ পৰা আমি পোনপটীয়া দৃশ্য দেখুৱাম আৰু ৰকিবুল হুছেইন 4,57,000 ভোটত অগ্ৰগতি লৈ আছে নগাঁৱত 1,02,330 ভোটত অগ্ৰগতি প্ৰদীপ বৰদলৈ কিন্তু করিমগঞ্জৰ যিটো ভোটৰ ব্যৱধান খুব কম ভোটৰ ব্যৱধান অৰ্থাৎ যিগৰাকী প্ৰাৰ্থীয়ে জয় হ'ব খুব কম ভোটৰ ব্যৱধানত তাত ফলাফল নিশ্চিত হ'ব ডিব্ৰুগড়ৰ পৰা এতিয়া পোনপটীয়া আমি সম্প্ৰচাৰ লৈ আহিছোঁ হীৰকজ্যোতি মালাকাৰ আছে ডিব্ৰুগড়ত ইতিমধ্যে বিজেপিৰ সর্বানন্দ সোণোৱাল ডিব্ৰুগড় জয় কৰিছে প্ৰায় জয় নিশ্চিত বুলি ক'ব লাগিব সর্বানন্দ সোণোৱালৰ কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালৰ এই মুহূৰ্তত অহা তথ্য অনুসৰি 13টা ৰাউণ্ডৰ ইতিমধ্যে ভোট গণনা সম্পূৰ্ণ হৈছে আৰু 13টা ৰাউণ্ডৰ অন্তত সর্বানন্দ সোণোৱালে 2,25,167ৰো অধিক ভোটত তেওঁ যিহেতু আগবাঢ়ি থকাৰ কথা জানিব পৰা গৈছে আৰু এই মুহূৰ্তত আমাৰ হাতত তৰা তথ্য অনুসৰি 13টা ৰাউণ্ডৰ যদি চাবলৈ যায় তেন্তে সর্বানন্দ বিজেপি প্ৰাৰ্থী সর্বানন্দ সোণোৱালে লাভ কৰিছে 5,33,356 ভোট আৰু তাৰ বিপৰীতে যিহেতু এ জে পি প্ৰাৰ্থী লুইণজ্যোতি গগৈ লাভ কৰিছে 3,16,599 ভোট আৰু আপৰ প্ৰাৰ্থী যিহেতু প্ৰথমবাৰৰ বাবে আপে ইয়াত যিহেতু প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে আপেৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে 1,09,574 ভোট লাভ কৰিছে আৰু ইয়াৰ অকণমান ভোটৰ সংখ্যাখিনি তাতকৈ বেছি হ'ব এই মুহূৰ্তত আমি ইলেকশ্যন কমিশ্যনৰ ৱেবছাইটত যিখিনি আমি লাভ কৰিছোঁ তথ্য সম্ভৱতঃ তাতকৈ আৰু অকণমান বেছি হ'ব কিন্তু এই মুহূৰ্তত হয়তো আনুষ্ঠানিক ঘোষণা বাকী নিশ্চয়কৈ আনুষ্ঠানিক ঘোষণা বাকী আছে আৰু যিহেতু এতিয়াও 3-4 ৰাউণ্ড বাকী আছে ভোট গণনা 3-4 ৰাউণ্ডৰ পিছত যিহেতু আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ব যে সর্বানন্দ সোণোৱালে এই সমষ্টি
বা জয়লাভ কৰিছে আৰু যদি চাব যায় যেতিয়া দটা বিধানসভা সমষ্টি আছিল ইয়া দটা বিধানসভা সমষ্টি যেতিয়া আটাইকেইটা সমষ্টি বিজেপি যেতিয়া শাসনত থকা সমষ্টি আটাইকেইটা সমষ্টিতে বিজেপি পার্টি গৰাকী এটা সৰ্বানন্দ হনুৱালে অগ্ৰগতি লাভ কৰা দেখি বা জয়লাভ কৰা দেখিবলৈ পোৱা গৈছে কিন্তু যি নাহকটীয়া সমষ্টি আছে আৰু নাহকটীয়া সমষ্টি খোৱাং সমষ্টি আছে যেতিয়া সেই খোৱাং সমষ্টি অকণমান নেট টু নেট ফাইট হোৱা দেখিবলৈ পোৱা কিন্তু তাৰ বিপৰীতে চাব যায় হনুৱালে কিন্তু যথেষ্ট ভোট লাভ কৰিবলৈ সক্ষম হৈছে আৰু আনুষ্ঠানিকতা বাকী আছে যিহেতু ইতিমধ্যে ছবিখন স্পষ্ট হৈ পৰিছে যে ডিব্ৰুগড় লোকসভা সমষ্টিত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে বিজয় সাব্যস্ত কৰাটো এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে আৰু ইয়াৰ পূৰ্বেই চাব যায় 2004 বৰ্ষত তেওঁ যিহেতু অসম গণ পৰিষদত আছিলে অসম গণ পৰিষদত থকা সময়ছোৱাত তেওঁ যিহেতু জয়লাভ কৰিছে আমি আহি আছোঁ পুনৰ আপোনাৰ ওচৰলৈ।